বন্ধুয়ে বন্ধুক হত্যা কৰিছিল আৰু তাৰ পাছৰ পৰা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছে বৰ্তমান জুগি গুপা আৰক্ষী চকীৰ পৰিবেশ আমি এই মুহূৰ্তত দেখুৱাইছো এই পৰিবেশ দেখিবলৈ পাইছে বৰ্তমান মূল অভিযুক্তৰ পিতৃক আৰক্ষীৰ হাতত গতাই দিয়া হৈছে স্থানীয় লোকসকলে বিচাৰিছে যে উচিত তদন্ত হ'ব লাগে কিন্তু মূল অভিযুক্ত সাহানুৰ বৰ্তমানেও পলাতক অৱস্থাত আছে সাহানুৰে ধনৰ বাবে নিজৰ বন্ধুক হত্যা কৰিছিল আৰু তাৰ পাছৰ পৰা সাহানুৰ পলাতক অৱস্থাত আছে সাহানুৰক কৰায়ত্ত কৰিব লাগে সেই দাবীৰে বৰ্তমান জুগি গুপা আৰক্ষী চকী উত্তপ্ত হৈ আছে লৈ আহিছো আপডেট এই মুহূৰ্তৰ খবৰ উত্তপ্ত বৰ্তমান বঙাইগাঁও সমগ্ৰ বঙাইগাঁওবাসীয়ে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে বঙাইগাঁৱৰ জুগিগুপা থানাত এতিয়া স্থানীয় লোকসকলে প্ৰতিবাদ কৰিছে মূল অভিযুক্তক ধৰি আনিবলৈ উচিত শাস্তি দিবলৈ বোৱালীবাৰীৰ এটা চাঞ্চল্যকৰ ঘটনাৰ মূল অভিযুক্তক গ্ৰেপ্তাৰৰ দাবীত থানা চৌহদ উত্তপ্ত হৈ আছে পুৱাৰ ভাগৰ পৰা প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে থানাৰ বাহিৰত শ শ লোকে বৰ্তমান গৈ প্ৰতিবাদ কৰিছে শতাধিক পুৰুষ মহিলাই অভিযুক্তক পিতৃক বৰ্তমান আৰক্ষীৰ হাতত গতাই দিছে যে উচিত তদন্ত কৰক পিতৃক গতাই দিলোঁ আপোনাৰ ওচৰত 1 জুলাইত অভয়পুৰত উদ্ধাৰ হৈছিল নৌছাদ আলীৰ মৃতদেহ নৌছাদ আলীক হত্যা কৰিছিল নিজ বন্ধুৱে আৰু ধনৰ বাবে এই হত্যাকাণ্ডটো সংঘটিত হৈছিল বুলি জানিব পৰা গৈছে আৰু ধনৰ লোভত বন্ধুৱে বন্ধুক যিটো হত্যাকাণ্ড সংঘটিত কৰিলে ইয়াৰ পাছৰ পৰা চাঞ্চল্য অব্যাহত আছে এই ঘটনাক লৈ প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে অঞ্চলবাসীয়ে আৰু এই ঘটনাৰ পাছতে মূল অভিযুক্ত চাহানুৰ ইছলাম বৰ্তমানেও পলাতক অৱস্থাত আছে গতিকে চাহানুৰ ইছলামক ধৰি আনিব লাগে চাহানুৰ য'তেই নাথাকক য'তেই পলাই নাথাকক আৰক্ষীয়ে বিচাৰি উলিয়াব লাগে আৰু উচিত তদন্ত কৰিব লাগে উচিত শাস্তি দিব লাগে সেই দাবী কৰিছে অঞ্চলবাসীয়ে বঙাইগাঁৱৰ জুগিগুপা থানাত ইয়াৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে অঞ্চলবাসীয়ে আমি দেখুৱাইছো শেহতীয়া ভিজুৱেল এই মুহূৰ্তত দেখিবলৈ পাইছে থানা চৌহদত উত্তপ্ত পৰিস্থিতি থানাৰ বাহিৰত গৈ ভিৰ কৰিছে এইসকল লোকে আৰু মূল অভিযুক্তৰ পিতৃক আৰক্ষীৰ হাতত গতাই দিছে আৰু অঞ্চলবাসীয়ে উল্লেখ কৰিছে যে পিতৃক আৰক্ষীৰ ওচৰত দিলোঁ যি হওক যি নহওক বিচাৰি উলিয়াব লাগিব চাহানুৰক যিহেতু বন্ধুক হত্যা কৰিছিল আৰু নৌছাদ আলীক হত্যা কৰাৰ পাছৰ পৰা 1 জুলাইৰ পিছত এই সমগ্ৰ পৰিস্থিতি অব্যাহত আছে সমগ্ৰ বঙাইগাঁৱত বিষয়টোক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে চাঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষীয়েও বৰ্তমান নিয়ন্ত্ৰণ কৰিব পৰা নাই এই পৰিস্থিতি কাৰণ বৰ্তমানলৈকে চাহানুৰ পালনৰ অৱস্থাত আছে গতিকে চাহানুৰ ইছলামক যেতিয়ালৈকে নধৰে তেতিয়ালৈকে ৰাইজ শান্ত নহয় বুলি উল্লেখ কৰিছে নৌছাদ আলীৰ পৰিয়ালবৰ্গ নৌছাদ আলীৰ বন্ধুবৰ্গ নৌছাদ আলীৰ ওচৰ চুবুৰীয়া সকলোৱে বৰ্তমান এটাই দাবী উত্থাপন কৰিছে যে কি ভুল আছিল নৌছাদৰ কেৱল টকাৰ বাবে কিয় চাহানুৰে হত্যা কৰিলে নৌছাদক দাবী উত্থাপন কৰিছে তেওঁলোকে বৰ্তমান উল্লেখ কৰিছে যে চাহানুৰ য'তেই থাকক বিচাৰি উলিয়াব লাগিব আৰক্ষীয়ে আৰু যেতিয়ালৈকে আৰক্ষীয়ে চাহানুৰক বিচাৰি উচিত শাস্তি প্ৰদান নকৰে তেতিয়ালৈকে তেওঁলোক শান্ত নহয় এইদৰে উত্তপ্ত পৰিস্থিতি বৰ্তমান অব্যাহত আছে এই বঙাইগাঁৱৰ পৰিৱেশ দেখিবলৈ পাইছে জুগিগুপা আৰক্ষী চকীৰ বাহিৰত শতাধিক লোকে এইদৰে ভিৰ কৰিছে পুৰুষ মহিলা সকলো ওলাই আহিছে তেওঁলোকে দাবী উত্থাপন কৰিছে যে চাহানুৰ ইছলামে হত্যা কৰিছে নৌছাদ আলীক আৰু ধনৰ বাবে নৌছাদ আলীক চাহানুৰ ইছলামে হত্যা কৰিছিল গতিকে 1 জুলাইত সংঘটিত হোৱা সেই হত্যাকাণ্ডটোৰ পাছত আজি পৰ্যন্ত কিয় আৰক্ষীয়ে ধৰিব পৰা নাই এসপ্তাহ উকলি গ'ল কিন্তু আৰক্ষীয়ে কিয় ধৰিব পৰা নাই চাহানুৰক তাক লৈ বৰ্তমান প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰকাশ কৰিছে চাহানুৰৰ পিতৃক বৰ্তমান আৰক্ষীৰ হাতত গতাই দিছে অঞ্চলবাসীয়ে উচিত তদন্ত যেতিয়ালৈকে নহয় যেতিয়ালৈকে চাহানুৰক বিচাৰি নাপায় যেতিয়ালৈকে চাহানুৰক উচিত শাস্তি নিদিয়ে তেতিয়ালৈকে ৰাইজ ক্ষান্ত নহয় বুলি বৰ্তমান হুংকাৰ দিছে এয়া বঙাইগাঁৱৰ জুগিগুপাৰ পৰিৱেশ দেখিবলৈ পাইছে আপুনি নৌছাদৰ ডাঙৰ পাই মই দিল্লীত কাম কৰি আছোঁ দিল্লীত আছোঁ মই ঘৰত নাছিলোঁ শুক্ৰবাৰ দিনা 4টামান বজাত তাক ফোন কৰিছোঁ নৌছাদক ফোন কৰিছোঁ ফোন কৰাৰ পিছত কয় মই চাহানুৰ লগত ঘূৰিব আহিছোঁ ক'ত অভয়পুৰত চাহানুৰ লগত তই ঘূৰিব গৈছে 4টা বাজে যা ঘৰত যা ঘৰত যা ফোন মাৰিলোঁ মাৰি পেলাই কাটি দিলোঁ ফোনটো কাটি দিলোঁ কাটি দি পেলাই ঘৰত মাক ফোন কৰিছোঁ মা নৌছাদে ক'ত গৈছে কয় চাহানুৰ লগত ঘূৰিব গৈছে তই চাইছা নিজৰ চকে চাইছা অঁ সি এল্টো লৈ আহিছিল এল্টো লৈ আহি আমাৰ ভাই ল'ৰাক উঠাই লৈ গৈছে চাহানুৰ ঘৰ আমাৰ বোৱালীবাৰীতে পিছত ফোন কাটি দিলোঁ শনিবাৰ দিনা ফোন মাৰিছোঁ চুইচ অফ পিছত মই এফায়াৰ লিখ পাতিলোঁ মই আমাৰ ঘৰৰ মানুহৰ পৰা যে মইতো দিল্লীত এফায়াৰ লিখ চাহানুৰ নামত যিটা মানুহ ঘৰৰ পৰা লৈ গ'ল ক'ত গ'ল তাক ফোন মাৰি আছোঁ ফোন চুইচ অফ তেনেহ'লে এফায়াৰ লিখিব লাগিব এফায়াৰ লিখ এফায়াৰ চাহানুৰ নামত লিখছে শনিবাৰ দিনা লিখি পেলাই চাহানুৰক লৈ তাৰ বাপেকে চাহানুৰ বাপেকে আমি আমাৰ এফায়াৰ লোৱা নাই ৰডবি থানা লোৱা নাই নালোৱাতকে চাহানুৰ বাপেক লৈ ৰডবি থানাত আহিছে থানাত আহি আমাৰ ঘৰৰ পৰা মানুহ আহিছে আহি দেহি চাই আছোঁ আমি অচিৰ লগত যেতিয়া আছোঁ আমি কেছ দিছোঁ যে আমাৰ ভাই এনেকৈ নাপাতা চাহানুৰে উঠাই লৈ গৈছে অচিৰ ওচৰত আমাৰ এই আছামীটো চাহানুৰ বাপেকে বহি আছে অচি আলাপ কৰি আছে আমাৰ কেছটো নলল সিহঁতৰ লগত আলাপ কৰি আছে সি এটা মাৰ্ডাৰ কেছৰ আছামী শনিবাৰ দিনা ফিৰ 11টা বজাত পিছত আমাৰ ভাইটো ওলাল ডেড বডি ওলাল ডেড বডি ওলাল এইটো অভয়পুৰ ইফালে এইটো বৰগলা
কিবা ব্রিজ কা ব্রিজ তল তেতিয়া আমি হেৰি কেস দিলু তাতে নলল কেসটো জুবুরগাঁও থানাত কেস দিলু জুবুরগাঁও থানাত কেস দি আজি 10 দিন হয় খবর নাই কোনো স্টেট নহয় তেন হল আমি ছাবা যাং কি হয় আইছো আহিয়া খুদি আছো ওসিক যেটো ওসিক কেস দিছো যার হাতত কেসটো আছে তা খুদবা গেছো স্যার কি হল এনেকা হয় মানুহ মোবাইল এটা চুরি হয় 10 সেকেন্ডত মানুহ উলাই যায় আর মানুহ এটা ঘরৰ পৰা মার্ডার হৈ গৈছে হি এতিয়ালৈকে উলা নাই আপোনালোক কি কি কৰি আছে ওসি তেতিয়া কি কয় কয় আমিতো ইনভেষ্টিগেশ্যন কৰি আছো আপোনালোক অলপ চাব ওসি এনেকা কয় আমার ঘরের পর বুকের পর মোর ভাই কাড়ি লৈছে মোর মাথা জুই জ্বলি আছে মোর বুক জ্বলি আছে তুই ওসি এনেকা কয় এনেকা কব পারে নাকি ওসি আমি আইছো কমসে কম 500 মান মানুষ আইছো আমি 500 মান মানুষ সবে রাজ্যে রাজ্যে খেপে গেছে এনেকা হ্যাঁ এই শানুর বাপেক ইফালে ঘুরি আছে সি তো মার্ডার কেসর আসামি তাক লই ফেলে শানুরক লই ফেলে কোনো জবানবন্দি লওয়া নাই হেক লওয়া নাই হেরি করে দিল চালান চালান করে দিল শানুরক ধরা বলে শুনা পাইছিল হ্যাঁ চালান করে দিলে কোনে কোনে মারিলে কোত মারিলে কি করিলে এবিলা ওসি কোনো ডাটাই লওয়া নাই কোনো রেকশনই লওয়া নাই চালান করে দিলে এনেকে মার্ডার কেসর আসামি কেনেকে চালান হয় কোনে কোনে মারিলে আপনি ওকে আমাক মারিব পারবো নাকি কোকসুন আজি কি করবো আজি আসি আমি এই ওসির কথাটো জানবার কারণে ওসি মোক কয় কি আপনাদের তো অল্প চাব ইফেলে চাব ইফেলে চাব আমার ঘর মানুষ মরি গেছে আমি কেনেকে চাম আমি কেনেকে চাম কেস তো আপনার হাতত দিছো না আপনি চাও আপনি যদি চাব নয় তেনহলে কোক আমার কাবার যাবার লাগে কি করবো লাগে।